চাইছে নিউজ কেন। আন্তঃজিলা যাতায়াত বন্ধ হওয়ার পরিপ্রেক্ষিতত বন্ধ মাজুলী যোরহাটৰ আৰু ইতিমধ্যে আমি দেখুৱাই আছিলোঁ অসম বিধানসভাৰ মজিয়াৰ পৰা পোনপটে সম্প্ৰচাৰ। অসম বিধানসভাৰ প্ৰথমখন অধিৱেশন আজি আৰম্ভ হয় পুৱা 9:30। আজিৰ পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে বিধানসভাৰ অধিৱেশন। অধিৱেশনত শপত লয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালকে ধৰি নৱনিৰ্বাচিত বিধায়কসকলে। আৰু এই মুহূৰ্তত পুনৰ বিধানসভাৰ মজিয়ালৈ পোনপটীয়াকৈ লৈ গৈছোঁ। বিধানসভাৰ চৌহদত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্য। বলেন ভট্টাচাৰ্য, আমি আপোনাৰ কাষলৈ আহিছোঁ আজি আৰু আজিৰ দিনটো দেখিবলৈ পোৱা গৈছে যে নৱনিৰ্বাচিত বিধায়কসকলে ইতিমধ্যে শপত গ্ৰহণ কৰি আছে আৰু সকলোকৈ আজি উল্লেখনীয় বিষয় যে আজি অখিল গগৈক লৈ অনা হৈছে জি এম চি এইচৰ পৰা আৰু তেওঁ কিছু অভিযোগ উত্থাপন কৰিছে। আপোনাৰ পৰা আমি অধিক এই সন্দৰ্ভত জানিব বিচাৰিছোঁ। বলে চক, 9:30 লগে লগে অসম বিধানসভাৰ যি প্ৰথম দিনৰ কাৰ্যসূচী আৰম্ভ হৈছিলে আৰু একাধিক্ৰমে দেখিব পোৱা গৈছিলে প্ৰথম দিনৰ কাৰ্যসূচীৰ স্বৰূপে যিসকল জনপ্ৰতিনিধি জয় হৈ আহিছিলে নিজ নিজ সন্মানীয় সমষ্টিৰ পৰা, সেই সমষ্টিসমূহৰ বিধায়কসকলে তেখেতসকলে শপত গ্ৰহণ শপত বাক্য পাঠ কৰাইছিলে প্ৰটেম অধ্যক্ষই। আৰু তাৰপিছত একাধিক্ৰমে এই মুহূৰ্তলৈকে বহুকেইগৰাকী বিধায়কে জনপ্ৰতিনিধিয়ে ইতিমধ্যে শপত বাক্য লৈ তেখেতসকলৰ বিধায়কৰ দায়িত্ব গ্ৰহণ কৰিছে। একেদৰে দেখিব পোৱা গৈছিলে যে এইবাৰ পঞ্চদশ অসম বিধানসভাৰ জনপ্ৰতিনিধি হৈ আহিছিলে শিৱসাগৰ সমষ্টিৰ পৰা অখিল গগৈ। আৰু অখিল গগৈ কাৰাৰুদ্ধ হৈ তেখেতে নিৰ্বাচনী জয় হৈছিলে আৰু সেইগৰাকী অখিল গগৈ কিছু মুহূৰ্ত পূৰ্বেই তেখেতেই শপত বাক্য পাঠ কৰিছে, শপত গ্ৰহণ কৰিছে। আৰু শপত গ্ৰহণ সম্পন্ন হোৱাৰ পিছত যিহেতুকে আইনী প্ৰক্ৰিয়া তথা আইনী মেৰপেচত আছে আৰু গোটেই বিষয়টোৰ ক্ষেত্ৰত ন্যায়ালয়ৰ তৰফৰ পৰা যিখিনি আচলতে দিয়া হৈছে নিৰ্দেশ, সেই নিৰ্দেশ অনুসৰি তেখেতে অসম বিধানসভাৰ মজিয়াত উপস্থিত হ'বলৈ সুযোগ পাইছিলে। আৰু বিধানসভাৰ মজিয়াত তেখেতে উপস্থিত হোৱাৰ পিছত শপত গ্ৰহণ কৰাৰ পিছত তেখেতক যিধৰণে যি প্ৰক্ৰিয়াৰ মাজেৰে লৈ অহা হৈছিলে সদনৰ মজিয়ালৈ, একেদৰে একে প্ৰক্ৰিয়াৰ মাজেৰে তেখেতক পুনৰবাৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈকে তেখেতক লৈ যোৱা হ'ব কাৰণ তাত তেখেতে চিকিৎসালয় অৱস্থাত আছে। আৰু এই মুহূৰ্তত আমি তেখেতৰ যি অসম বিধানসভাৰ বাহিৰভাগৰ পৰিৱেশটো আমি দেখিবলৈ লৈছোঁ যে আচলতে অসম বিধানসভাৰ বাহিৰৰ চৌহদৰ পৰিৱেশ আচলতে এয়া গতানুগতিক পৰিৱেশ এটা নহয়। কাৰণ আমি দেখিবলৈ পাইছোঁ যে পূৰ্বে অসম বিধানসভাৰ চৌহদৰ বাহিৰভাগত ভিতৰভাগত কটকটীয়া নিৰাপত্তা বেষ্টনীৰ বেহু এটা গঢ়া হয়, কিন্তু এইবাৰ বিধানসভাৰ ক্ষেত্ৰত কিছু সুকীয়া এয়া পৰিৱেশ আৰু এই মুহূৰ্তত দেখিব পোৱা গৈছে। কিয়নো অখিল গগৈ শপত গ্ৰহণ কৰিছে আৰু আদালতৰ যি অনুমতি সাপেক্ষে তেখেতে ইয়াত আহি অহাৰ সুযোগ লাভ কৰিছিলে। শপত গ্ৰহণ লোৱাৰ পিছত যিধৰণৰ শপত গ্ৰহণৰ পূৰ্বত তেখেতক লৈ অহা হৈছিলে, যি সময়ত তেখেতক লৈ অহা হৈছিলে, সেই সময়ত যিধৰণৰ নিৰাপত্তা বেহু গঢ়া হৈছিলে, একেই নিৰাপত্তা বেহু এই মুহূৰ্তত গঢ়া হৈছে অসম বিধানসভাৰ বাহিৰভাগত যি মূল পথেৰে তেখেতক লৈ যোৱা হ'ব। এইখনে সাধাৰণ বাছ, মহানগৰ চিটি বাছ এখনত তেখেতক লৈ অহা হৈছিলে আৰু এই চিটি বাছত তেখেতক পুনৰবাৰ চিকিৎসা মহাবিদ্যালয় লৈ যোৱা হ'ব। আৰু লৈ যোৱা সময়ছোৱাত আমি প্ৰাক মুহূৰ্তত দেখিবলৈ পাইছিলোঁ যিধৰণৰ আচলতে এটা পৰিৱেশ, সেই পৰিৱেশৰ মাজত প্ৰায় তিনিতৰপীয়া এটা নিৰাপত্তা বেহুৰ মাজত তেখেতক লৈ অহা হৈছিলে, জোৰ জুলুমকৈ তেখেতক বাছৰ পৰা নমোৱা হৈছিলে, একেদৰে চৌহদৰ ভিতৰলৈ লৈ যোৱা হৈছিলে আৰু তাৰপিছত তেখেতক শপত বাক্য পাঠ কৰাৰ পিছত এই মুহূৰ্তত পুনৰ সেই একেই নীতিৰে তেখেতক আমি দেখিবলৈ পাইছোঁ যে বাহিৰভাগত সেই দুতৰপীয়া নিৰাপত্তা ব্যৱস্থাৰ জৰিয়তে সেই মুহূৰ্তত ৰখা হৈছে আৰু সেই নিৰাপত্তা ব্যৱস্থাৰ জৰিয়তে তেখেতক পুনৰবাৰ লৈ যোৱা হ'ব। সংবাদ মাধ্যমৰ পৰা সম্পূৰ্ণ বাহিৰত ৰখা হৈছে, সংবাদ মাধ্যমত কোনো মন্তব্য এই মুহূৰ্তত আগবঢ়াবলৈ দিয়া হোৱা নাই, সম্পূৰ্ণৰূপে বাধা নিষেধৰ মাজত তেখেতক ৰখা হৈছে আৰু যাক লৈ ইতিমধ্যে একাংশ বিধায়ক তথা জনপ্ৰতিনিধি হৈ অহাৰ সুযোগ লাভ কৰা এই মুহূৰ্তত যিসকল আছে সেইসকল প্ৰাৰ্থীয়ে কিন্তু ক্ষোভ উজাৰিছে একে সময়ত। কাৰণ এগৰাকী জনপ্ৰতিনিধি হোৱাৰ পিছতো সেইকণ সুবিধাকণ কৰি নিদিয়াকলৈ বিভিন্ন ধৰণৰ অজুহাত ইতিমধ্যেই অভিযোগ উত্থাপন কৰা হৈছে। ৰাইজৰ দলৰ মজিয়াৰ তৰফৰ পৰাও সেই কথা কোৱা হৈছে যে কিয় আচলতে এই ধৰণৰ এটা পৰিৱেশৰ মাজেৰে তেখেতক লৈ অহা হ'ল, কিয় লৈ যোৱা হ'ল। বাকী অন্যান্য যিসকল বিধায়ক আছে সেইসকলক যিধৰণৰ সুবিধা থাকিব তাৰপিছতো আদালতৰ নীতি নিৰ্দেশৰ পিছতো কিন্তু কিছু পৰিমাণে তেখেতৰ ক্ষেত্ৰত কিয় শিথিল কৰা নহ'ল এই বিষয়ে এই মুহূৰ্তত আটাইতকৈ ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে। আমি দেখিছোঁ যে বাহিৰভাগত ইতিমধ্যে বহুকেইগৰাকী জনপ্ৰতিনিধিয়ে তেখেতসকলৰ শপত বাক্য পাঠ কৰাৰ পিছত তেখেতসকলে বাহিৰলৈ ওলাই আহিছে, কিন্তু বিপৰীত আৰু এখন সম্পূৰ্ণ পৃথক ছবি এই মুহূৰ্তত দেখিব পোৱা হৈছে। এখন চিটি বাছ ৰখা হৈছে আৰু সেই চিটি বাছত যিখন বাহনত তেখেতক লৈ অহা হৈছিলে অখিল গগৈক, সেই বাহনত এই মুহূৰ্তত লৈ যোৱা হ'ব। সন্মানীয় বিধায়কৰূপে অসমৰ ইতিহাসত এটা নজিৰ আছিলে যে অসমৰ ইতিহাসত এনেকুৱা ধৰণৰ কাৰাৰুদ্ধ অৱস্থাত কোনো প্ৰাৰ্থী জয়ী হৈ অহা নাছিলে নিৰ্বাচনত
আর হেই গরাকি পার্টি জয় হওয়ার পিছত শপথ গ্রহণের অনুষ্ঠানত এনেকুৱা এটা পরিবেশ হয়তো অসমৰ ৰাইজে কেতিয়াও দেখা পোৱা নাছিলে অসম বিধানসভার মজিয়াত এই ধরনের পরিবেশ নাছিলে কিন্তু এইবার সেয়াই হয়েছে আর দেখব পাওয়া যাবে যে কিছু সময় পিছত তেখেতক ইতিমধ্যে শপথ বাক্য পাঠ করার পিছত আদালতের নীতি নির্দেশ অনুসরি পুনর্বার চিকিৎসা মহাবিদ্যালয় লৈ যাওয়া হব আর তার প্রাক মুহূর্তত আমি দেখাইছো এই ধরনের একটা পরিবেশে এটা বিরাজ করেছে যত আসলে দলীয় সমর্থক বা দলীয় যখন লোক আছে ক্ষোভ উজাড়িছে একদরে আন বিরোধী যখন বিধায়ক জনপ্রতিনিধি আছে তেখেতকলেও এই মুহূর্ত ক্ষোভ উজাড়িছে যে এগারী জনপ্রতিনিধির উদ্দেশ্যে আসলে কি ধরনের ব্যবহার সেই ব্যবহার তথা তেখেতক আসলে মানসিকভাবে এই ধরনের আতিশয্য চলোয়া হয়েছে নাকি আজির এই মুহূর্ত আজি এই তেখেতর বিশেষ মুহূর্তখিন সেও কিন্তু এই মুহূর্ত আটক প্রশ্ন আমি দেখি যে সংবাদ মাধ্যম সম্পূর্ণ আদত রাখবলা হয়েছে আনকি এই মুহূর্ত যখন অসম বিধানসভার মূল চৌহদের তখন অতিক্রম করে নিজের নিজের বাহনত বিধায়ক জনপ্রতিনিধি তখন রওনা হয়েছে তার ওসরলে আনকি যাবলে দিয়াত বাধা প্রদান করা হয়েছে অর্থাৎ সম্পূর্ণ পরিবেশটি এই মুহূর্ত দুতরপিয়া একটা নিরাপত্তা বেষ্টনীর মাজত রখা হয়েছে কটকটিয়া একটা বেহুর গড়া হয়েছে আর যেহুর জড়িয়ে আসলতে একমাত্র অখিল গগৈর ক্ষেত্রত এই কথা এইবারের বিশেষক শপথ গ্রহণের অনুষ্ঠানত সেই দৃশ্য দেখিও পাওয়া গেছে কিন্তু ইয়ার পূর্বে হয়তো কাহানিও এনেকা ধরনের এখন ছবি নাছিলে নিরাপত্তা থাকেই নিরাপত্তার বিহু থাকে হেয়া স্বাভাবিক বিধানসভার চৌহদের ভিতরে বাহিরে কোনো লোক ইয়াত প্রবেশের ক্ষেত্রে বাধা কিছু প্রদান করা হয় বাথন অনুমতি সাপেক্ষ লোকসকলে ইয়াত প্রবেশ করবলে পারে সেই কথা সকলে চির আর সেই কথা সকলে জানে বা বুঝি লয় কিন্তু এইবারের ক্ষেত্রে মাথন সম্পূর্ণরূপে পৃথক হয়েছে কেবল মাথন অখিল গগৈর শপথ গ্রহণক লয়েই আসলতে এই নিরাপত্তা ব্যবস্থা করা হয়েছে নিশ্চিতভাবে আমি পূর্ব যেটা রাতেপা ভাগত অখিল গগৈ উপস্থিত হয়েছিল বিধানসভার চৌহদত তেতিয়াও আমি দেখবলে পাইছিলো যে বিধানসভার চৌহদত উপস্থিত হওয়ার সময়ত যে ধরনের একটা নিরাপত্তার ব্যবস্থা আসে একদরে নিরাপত্তা ব্যবস্থা এই মূরত গড়া হয়েছে আর কিছু সময় পিছতে অখিল গগৈ এই পথে যেটা লই যাব সেই সময় যে ধরনের একটা পরিবেশ আমি দেখবলে পাইছিলো সেই পরিবেশে নিশ্চিতভাবে সূচনা হব এই কিছু সময় পিছতে নিশ্চয় আর দেখবলে পাওয়া গেছে যে বিধানসভার বাহিরত এনেদরে এটা কটকটিয়া নিরাপত্তা বেচনী আর বলেন ইতিমধ্যে অখিল গগৈ অভিযোগ উত্থাপন করেছিল যে ফেসিবাদী এখন সরকার ফেসিস্ট সরকারের কথা উল্লেখ করেছিল ভারতীয় জনতা পার্টি আর এগারী আসলে বিধায়ক হিসাবে সম্মান দিয়া হওয়া না এগারী কয়দীর দরে টানি আজুরি বিধানসভার মজিয়ালে নিয়া বলে অভিযোগ উত্থাপন করেছিল বিশেষ ডর কথা যে বর্তমান কোভিড যে প্রটোকল আছে কোভিড যে নীতি নির্দেশনা আছে সেয়া সাধারণ রাইজর আছে নাকি যেহেতু এগারী বর্তমান জনপ্রতিনিধি সেই সামান্য সম্মানও দিয়া নাই বলে অভিযোগ উত্থাপন করেছে অখিল গগৈ চক অত্যন্ত গুরুত্বপূর্ণ ভারতীয় সংবিধানের প্রতি আনুগত্য প্রকাশ করে শপথ গ্রহণ করেছে অখিল গগৈ কিছু মুহূর্ত পূর্বে কিন্তু একদরে যদি দেখবলে পাওয়া যায় তেতিয়াহলে আমি দেখবলে পাইছো যে অখিল গগৈ এই মুহূর্তে আমি পোনে পোনে দৃশ্যাংশলে লৈ যাম কারণ এই মুহূর্তে বাহিরের ভিতর ভাগরপরা অখিল গগৈ লৈ অহা হয়েছে আর ইতিমধ্যে যখন বাহন সাজু করে রখা হয়েছিল সেই বাহনখন ইতিমধ্যে স্টার্ট দিয়া হয়েছে আর সেই বাহনত উঠি যাব পুনর্বার দেখব পাওয়া গেছে নিরাপত্তার দিকটি পুনর্বার চাইছে আর সেই নিরাপত্তার ব্যবস্থার জড়িয়ে লওয়া হব উল্লেখ করা হয়েছে যে অখিল গগৈ শপথ গ্রহণ করেছে আর শপথ গ্রহণের সময় ভারতীয় সংবিধানের প্রতি আনুগত্য প্রকাশ করেছে কিন্তু সেই আনুগত্য প্রকাশ করার পিছতো দেখব পাওয়া গেছে অখিল গগৈ মুহূর্তে মুহূর্তে যুম মন্তব্য প্রকাশ করেছে সেই সময় যেটা জোর জুলুমক লই যা হয়েছিল ভিতর ভাগত স্বাস্থ্যকর্মী তথা নিরাপত্তারক্ষী তেতিয়াও কিন্তু কোয়া হয়েছিল যে এখন ফেসিস্ট সরকার এখন যে ধরনের গণতান্ত্রিক ব্যবস্থার জড়িয়ে সম্মান দিব লাগিছিলে সেয়া সম্মান দিয়া হওয়া নাই এগারী জনপ্রতিনিধির পক্ষে আসলে যে ধরনের ব্যবস্থা থাকিব লাগে সেয়া করা হওয়া নাই বিপরীতে কিন্তু গতি করা বলে কৈছে সরকারখনক কিন্তু এই সকলবোৰ দিক হয়তো সময়ে নির্ণয় করব আসলে এই যে অখিল গগৈর বিরুদ্ধে অহা এই ধরনের ব্যবস্থা সেই ব্যবস্থাক লৈ আসলে পুনর্বার প্রশ্ন সৃষ্টি করব কিন্তু আমি আমি দৃষ্টি নিবদ্ধ রাখিছো এই মুহূর্তত মাথুন যখন মূল গেটেরে বিধানসভার চৌহদত প্রবেশ করেছিল অখিল গগৈ সেই মূল গেটেরে অখিল গগৈ পুনর্বার উলিয়াই লৈ অহা হব আর সেই উলিয়াই লৈ অহা গেটখানের সম্মুখভাগত এই মুহূর্তত সকল ব্যবস্থা সাজু করে রখা হয়েছে আরক্ষী নিরাপত্তা ব্যবস্থা সম্পূর্ণরূপে সাজু করে রাখা হয়েছে যিকোনো মুহূর্তত উলিয়াই লৈ অহা হব শপথ গ্রহণ সম্পন্ন হয়েছে নির্দিষ্ট সময়ের তেখেতক অনুমতি দিয়া হয়েছিল আদালতের তরফরপরা আর তারপর এই মুহূর্তত উলিয়াই লৈ অহার কারণে সম্পূর্ণরূপে সাজু করে রখা হয়েছে সংবাদ মাধ্যমের লোকসকল নির্দিষ্ট দূরত্বর বাহিরত রখা হয়েছে তেখেতসকলক ভিতর ভাগলৈকে যাওয়ার সুযোগকণ করে দিয়া হওয়া নাই বা অখিল গগৈর কোনো ধরনের ভাষ্য আগবাব পারিব নাকি বা অখিল গগৈরপরা কোনো ধরনের ভাষ্য লোক পারিব নাকি সেই ক্ষেত্রে তেখেতসকলক সম্পূর্ণরূপে কঠোর স্থিতি গ্রহণ করে থাকা হয়েছে এই মুহূর্তত কারণ কোনো কারণতে অখিল গগৈরপরা ভাষ্য সংবাদ মাধ্যমক সংগ্রহ করবলে দিয়া নহব যদিও বা আমার হাতত যেখানে তথ্য পরিছে বা আমার হাতত যেখানে এই মুহূর্তত আমার বাইট
আমি সংগ্রহ কৰিছো উকিল গৈ সাক্ষাৎকাৰ ভিতৰভাৱে সেইখিনি স্পষ্টকৈ কৈছে যে উকিল গৈ আজি কৰা এই ধৰণৰ ব্যৱহাৰে সম্পূৰ্ণকৈ হুচাইছে চৰকাৰখনৰ ফেচিষ্ট চৰিত্ৰ একনায়কত্ববাদৰ চৰিত্ৰ এটা হুচাইছে আৰু যি কথা আচলতে পূৰ্বৰ চৰকাৰৰ বিৰুদ্ধেই হওক বা উকিলৰ তেতিয়া নিজ সংগঠনত তেখেতে দায়িত্ব আছিলে সেই সময়তো আচলতে ক্ৰোধৰ সমালোচনা কৰিছিলে আৰু আজিও একেই ভাষ্য তেখেতে জনপ্ৰতিনিধি হৈ অহাৰ পিছত বিধানসভাৰ চৌহদত তেখেতে সেই ভাষ্য আগবঢ়াইছে আৰু সেই ভাষ্যই আটাইতকৈ তাৎপৰ্যতা বহন কৰিছে এই মুহূৰ্তত কাৰণ অসমৰ জনতাই হয়তো উকিল গগৈক বা উকিল গগৈক বা যিটো সমষ্টিয়ে তেখেতক বিধানসভাৰ মজিয়ালৈ অহাৰ সুযোগকণ কৰি দিছিলে সেই সমষ্টিবাসীয়ে হয়তো বিচাৰিছিলে যে আজি শপত গ্ৰহণৰ পিছত তেখেতৰ ভাষ্য বা তেখেতে আচলতে সমষ্টি ৰাইজৰ উদ্দেশ্যে সংবাদ মাধ্যমৰ জৰিয়তে তেখেতে কি ধৰণৰ ভাষ্য আগবঢ়াব এই বিষয়বোৰ ক্ষেত্ৰত হয়তো নিশ্চিতভাৱে দেখিব পৰা গৈছিলে যে তেখেতৰ যিখিনি কাম সেইখিনি কামৰ ক্ষেত্ৰত আগবঢ়াব কিন্তু আমাৰ হাতত যিখন তথ্য আহি পৰিছে যে অসম বিধানসভাৰ শপত গ্ৰহণৰ দিনা উকিল গগৈ যিখিনি মন্তব্য সেই মন্তব্য আৰু প্ৰতিশ্ৰুতি এখন লিখিত আকাৰে এই মুহূৰ্তত সংবাদ মাধ্যমৰ হাতলৈ প্ৰেৰণ কৰিছে আৰু সেই তথ্য সেই পত্ৰখনতে তেখেতে সম্পূৰ্ণকৈ লিখিছে যে শিৱসাগৰবাসীলৈ কৃতজ্ঞতা আৰু মোৰ প্ৰতিশ্ৰুতি তেখেতে পূৰণ কৰিছে প্ৰথমে ৰাজনৈতিকভাৱে অসম বিধানসভাত প্ৰতিনিধিত্বৰ সুযোগ দিয়াৰ বাবে শিৱসাগৰবাসীক ধন্যবাদ জনাইছে আৰু নিৰ্দেশাজনৰ ওচৰত তেখেতে ৰাজনৈতিক আদৰ্শ কাৰ্যকলাপৰ বাবে তেখেতে শিৱসাগৰবাসীৰ ওচৰত পুনৰবাৰ কৃতজ্ঞতা জ্ঞাপন কৰিছে আৰু তেখেতে যদিওবা সমষ্টিবাসীক নিৰ্বাচনৰ সময়ত কোনো ধৰণৰ উপস্থিত হোৱাৰ সুযোগকণ লাভ নকৰিলে কিন্তু আজি তেখেতে উল্লেখ কৰিছে যে যিখিনি আচলতে সমষ্টিবাসীৰ উদ্দেশ্যে কৰিবলগা কাম শপত লৈছোঁ সেইদিনাখনেই অসমৰ 3,53,00,000 ব্যক্তিৰ মহামাৰীৰ দ্বাৰা আক্ৰান্ত হৈছে আজিৰ দিনতো আৰু সেইসকল লোকক মৃত্যুবৰণ কৰিছে যিসকল লোকে সেইসকলক তেখেতে শ্ৰদ্ধা জনাই তেখেতে উল্লেখ কৰিছে যে অতি শীঘ্ৰে যে ভেকচিন সমগ্ৰ অসমবাসীক 3,29,00,000 জনগণক যাতে সম্পূৰ্ণৰূপে দিব পাৰে সেই কথাও তেখেতে এখন পত্ৰত সেই কথা উল্লেখ কৰিছে আৰু কৰোণাৰ এই মহামাৰীৰ সময়ছোৱাত ৰাজ্য চৰকাৰে নিশ্চয় কপনাই ধন্যবাদ জনাইছো আমি পৰৱৰ্তীখন পুনৰ আপোনাৰ কাষলৈ আৰু কিছুমান পিছতে উলিয়াই অনা হ'ব বিধানসভাৰ মজিয়াৰ পৰা উকিল গগৈক আৰু ইতিমধ্যে যিহেতু তেওঁ অভিযোগ উত্থাপন কৰিছে যে তেওঁক আচলতে যথোচিত সন্মান এগৰাকী জনপ্ৰতিনিধি হিচাপে দিয়া নাই চৰকাৰৰ বিৰুদ্ধে তেওঁ ক্ষোভ ব্যক্ত কৰা পৰিলক্ষিত হৈছে খন্তেক সময়ৰ বাবে আমি বিৰতি লৈছোঁ আৰু বিৰতিৰ পিছত পুনৰ লৈ গৈছোঁ বলেন ভট্টাচাৰ্যৰ কাষলৈ বলেন ইতিমধ্যে উপস্থিত আছে বিধানসভাৰ চৌহদত আৰু বলেন ইতিমধ্যে দেখুৱাই আছে যে কিছু সময় পিছতে তাৰ উলিয়াই অনা হ'ব বিধানসভা চৌহদৰ পৰা অখিল গগৈক আমি পুনৰবাৰ বলেনৰ সৈতে সংযুক্ত হৈছোঁ বলেন পুনৰ আপোনাৰ কাষলৈ আহিছোঁ চক নিশ্চিতভাৱে ইতিমধ্যে সাজু হৈ থকা হৈছে যিকোনো মুহূৰ্তত উকিল গগৈ উলিয়াই লৈ অহা হ'ব আৰু তাৰ কাৰণে দেখিব পৰা হৈছে নিৰাপত্তা যিখিনি বিহু সেই বিহু সম্পূৰ্ণৰূপে কৰি ধৰা হৈছে যে কোনো কাৰণত সংবাদ মাধ্যমৰ সন্মুখত যাতে উকিল গগৈ ভাষ্য আগবঢ়াব নোৱাৰে উকিল গগৈ এই মুহূৰ্তলৈকে সেই বিষয়টোৰ ক্ষেত্ৰত বিশেষভাৱে বিধানসভাৰ চৌহদৰ বাহিৰভাগত অধিক গুৰুত্ব অৰ্পণ কৰা হৈছে আৰু দেখিব পোৱা গৈছে যে যিসমূহ নিৰাপত্তাৰক্ষী তেখেতসকলে অধিকভাৱে এই দিশটো বিশেষকৈ পৰ্যালোচনা কৰিছে আমি ৰাতিৰ ভাগত যেতিয়া বিধানসভাৰ চৌহদৰ বাহিৰভাগত উকিল গগৈ উপস্থিত হৈছিলে বা বাহনত লৈ অহা হৈছিলে এখন তেনেই সাধাৰণ এখন চিটি বাছত লৈ অহা হৈছিলে সেই লৈ অহাৰ পিছতে দেখিব পোৱা গৈছে যে বিধানসভাৰ চৌহদৰ বাহিৰত তেখেতক নমোৱাৰ পিছতে যিসকল স্বাস্থ্যকৰ্মীৰ লগত আছিলে যিসকলক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা লৈ অহা হৈছিলে উকিল গগৈক সেই সময়ত যিসকল স্বাস্থ্যকৰ্মী আছিলে সেই একেসকল স্বাস্থ্যকৰ্মী তেখেতক দুই হাতত ধৰি আৰু আন যিসকল নিৰাপত্তা সেইৰক্ষী সেইসকলে তেখেতক দুই হাতত ধৰি তেখেতক ভিতৰলৈ লৈ যোৱা হৈছিলে কোনো কাৰণত আনকি সংবাদ মাধ্যমৰ পিনে চাবলৈ আনকি সুযোগখন দিয়া হোৱা নাছিলে বা দিবলৈ বিচৰা নাছিলে আৰু সেইবাবেই উকিল গগৈ শপত গ্ৰহণৰ আজি এই দিনটোত বিধানসভাৰ চৌহদত উপস্থিত থাকি উকিল গগৈ কৈছে যে এইখন ফেচিষ্ট চৰকাৰ এইখন চৰকাৰে গণতন্ত্ৰৰ যিসমূহ অধিকাৰ সেইসমূহ খৰ্ব কৰিছে আৰু সম্পূৰ্ণ গণতান্ত্ৰিক অধিকাৰ খৰ্ব কৰা এখন এই চৰকাৰৰ বিৰুদ্ধে উকিল গগৈ মন্তব্য আগবঢ়াইছে কিছু সময় পিছত যিখন মূল গেটেৰে উকিল গগৈক লৈ যোৱা হৈছিলে সেই গেটখনেৰে উলিয়াই লৈ অহা হ'ব আৰু তাৰ কাৰণে সকলো সাজু কৰি ৰখা হৈছে আৰু যিখিনি ব্যৱস্থা চাবলগীয়া ব্যৱস্থা সেই ব্যৱস্থাসমূহ কৰা হৈছিলে মই পূৰ্বে উল্লেখ কৰিছোঁ ইতিমধ্যে যে এনেকুৱা ধৰণৰ এটা পৰিৱেশ হয়তো অসম বিধানসভাৰ চৌহদৰ বাহিৰত হয়তো দেখিবলৈ পোৱা হোৱা নাছিলে একমাত্ৰ আজিৰ এয়া ব্যতিক্ৰম এটা পৰিৱেশ আৰু সেই ব্যতিক্ৰম পৰিৱেশৰ আঁৰৰ ব্যক্তিজনেই হৈছে উকিল গগৈ কাৰণ বাকী যিসকল সদাচৰিত যিসকল জনপ্ৰতিনিধি বিধানসভাৰ চৌহদলৈ আহে সেই বিধানসভাৰ চৌহদলৈ অহা তেনেকুৱা বহু আচলতে জনপ্ৰতিনিধিৰ বিৰুদ্ধে অভিযোগ থাকে বা জনপ্ৰতিনিধিৰ বিৰুদ্ধে গোচৰ থাকে কিন্তু উকিল গগৈৰ ক্ষেত্ৰত থকা এই ধৰণৰ অভিযোগ বা এই ধৰণৰ গোচৰৰ বিৰুদ্ধে কিন্তু এই মুহূৰ্তত কোনো ধৰণৰ নৰম স্থিতি নহয় বিপৰীতে দেখিব পোৱা গৈছে সম্পূৰ্ণ কঠোৰ স্থিতি অৱলম্বন কৰি এই মুহূৰ্তত বিধানসভাৰ চৌহদৰ ভিতৰলৈ লৈ যোৱা যে যি ধৰণৰ দৃশ্য আছিলে বাহিৰভাগলৈ লৈ অহাৰ একেই দৃশ্য হ'ব আৰু যাৰ কাৰণে এই চৰকাৰখনক ফেচিষ্ট চৰকাৰ আখ্যা দিছে আনকি এই মুহূৰ্তত বিধানসভাৰ চৌহদৰ বাহিৰলৈ যিসকল জনপ্ৰতিনিধি বা যিসকলে শপত গ্ৰহণ কৰি এই মুহূৰ্তত ওলাই আহিছে সেইসকলৰ ওচৰলৈকেও আনকি সংবাদ মাধ্যমৰ লোকসকলক যাবলৈ দিয়া হোৱা নাই অৰ্থাৎ সেই
গোটেই বিষয়টোৰ ক্ষেত্ৰত নিৰাপত্তাৰ দিশটো তেখেতসকলে ব্যৱস্থা গ্ৰহণ কৰি থকা হৈছে যে কোনো কাৰণত যদি সংবাদ মাধ্যমৰ লোকে যদি অখিল গগৈৰ পৰা যদি সাক্ষাৎ বা অখিল গগৈৰ পৰা যদি তেনেকুৱা ধৰণৰ ভাষ্য সংগ্ৰহ কৰিবলৈ হয় তেখেতসকলে সেই সুবিধাকণ তেখেতসকলে কৰি দিব পৰা নাই আৰু যাৰ কাৰণে এটা নিৰ্দিষ্ট সীমাৰ বাহিৰত সংবাদ মাধ্যমক ৰখা হৈছে আৰু তাৰ বাহিৰভাগত তাৰ ভিতৰভাগত অখিল গগৈৰ কাৰণে অপেক্ষাৰত অৱস্থাত থকা গৈছে আৰু সেই দৃষ্টাংশ আমি সংগ্ৰহ কৰিবলৈ এই মুহূৰ্তত চেষ্টা চলাইছোঁ যে এই মুহূৰ্তত এই দৃশ্যাংশ যে একাংশ যিসকল জনপ্ৰতিনিধি য'ত তেখেতসকলে নিৰ্দিষ্ট সমষ্টি সন্মানীয় সমষ্টিৰ পৰা জয় হৈ আহিছে আৰু তেখেতসকলে শপত গ্ৰহণ কৰি তেখেতসকলে নিজ নিজ স্থানলৈ ৰাওনা হৈছে আৰু বিপৰীতে এগৰাকী ব্যক্তি যিগৰাকী সেইগৰাকী ব্যক্তি অখিল গগৈ অখিল গগৈ কিন্তু এই মুহূৰ্তত মাথোন শপত গ্ৰহণৰ মুহূৰ্তটোত পিছতেই তেখেতক উলিয়াই লৈ যোৱাৰ কাৰণে উলিয়াই লৈ যোৱাৰ কাৰণে তেখেতক মুহূৰ্তত তন্নতন্নভাৱে নিৰাপত্তাৰ দিশটো ৰখা হৈছে আমি নিশ্চিতভাৱে দেখিবলৈ পাইছোঁ যে এই ধৰণৰ ব্যৱস্থাই আচলতে কি বুজাইছে সেয়া হয়তো সময় নিৰ্ণয় কৰিব এই মুহূৰ্তত আমি ৰূপজ্যোতি কুৰ্মী ইফালে আহিছে আমি ৰূপজ্যোতি কুৰ্মীৰ পৰা ভাষ্য সংগ্ৰহ কৰিম যে এই মুহূৰ্তত বিধানসভাৰ চৌহদত আপুনি দীৰ্ঘ সময় ধৰি ইয়াত জনপ্ৰতিনিধি হ'ল কিন্তু এই মুহূৰ্তলৈকে এনেকুৱা ধৰণৰ পৰিৱেশ এটা দেখিব পোৱা হোৱা নাছিলে যে সচিবালয়ৰ বিধানসভাৰ মজিয়াৰ বাহিৰ ভাগত এনেকুৱা ধৰণৰ নিৰাপত্তা ব্যৱস্থা নাই এইটো অলপ বেছি হৈছে আৰু চৰকাৰৰ ক'ৰবাত এনেকুৱা লাগিছে নতুন চৰকাৰে দমন নীতিয়ে তেওঁলোকে আৰম্ভ কৰিব লৈছে এই শাসন ব্যৱস্থা এইটো গণতন্ত্ৰৰ কাৰণে অলপ দুখৰ বিষয় অখিল গগৈ হিচাপে গণতন্ত্ৰৰ বাবে দুখৰ বিষয় বুলি এই মুহূৰ্তত মন্তব্য আগবঢ়াইছে আন যিসকল আপুনি প্ৰথমবাৰৰ বাবে বিধানসভাৰ চৌহদলৈ অহাৰ সুযোগকণ লাভ কৰিছে এই পৰিৱেশ আমি দেখা নাছিলোঁ বিধানসভাৰ চৌহদৰ বাহিৰ ভাগৰ নিৰাপত্তা অখিল গগৈৰ বাবে এনেকুৱা ধৰণৰ পৰিৱেশ কি কয় এই মুহূৰ্তত চাইছোঁ নিৰাপত্তাৰ সেইটো নিৰাপত্তাৰ দিশটো আৰক্ষী চৰকাৰৰ তেওঁলোকে যেতিয়া অনুভৱ কৰিছে যে এনেকুৱা এটা নিৰাপত্তাৰ তেওঁলোকে যেতিয়া এইটো অনুভৱ কৰিছে গতিকে তেওঁলোকে আইন শৃংখলাৰ প্ৰয়োজনীয়তা তেওঁলোকে অনুভৱ কৰি মই ভাবোঁ এইখিনি তেওঁলোকে কৰিছে নিশ্চয় কিন্তু অখিল গগৈৰ ক্ষেত্ৰত যিধৰণে যি পদ্ধতিৰ জৰিয়তে লৈ অহা হ'ল বিধানসভাৰ চৌহদৰ ভিতৰলৈ লৈ যোৱা হ'ল সেই ব্যৱস্থাটোৰ ক্ষেত্ৰত কি কয় সেইটো এটা সম্পূৰ্ণ প্ৰশাসনীয় বিষয় মই এই বিষয়ত আপোনাক আপুনি সাক্ষাৎ পালে মই অখিল গগৈ পাইছোঁ তেখেত মই বহুত পুৰণা আমি আমি ওচৰ ওচৰৰ মানুহ তেওঁলোকৰ আমাৰ পুৰণা তেওঁলোকৰ কথা পাতিছে নেকি আজি এনেই মই ভাল বেয়া ইটো সিটো কথা পাতিছোঁ ইজনে সিজনক আমি নিজৰ শুভকামনা যাচিলোঁ তেখেতেও মোক শুভকামনা যাচিছে ময়ো তেখেতক শুভকামনা যাচিছোঁ আমাক এজন এনেকুৱা ধৰণৰ আমাক আমি ভাল পাইছোঁ যে তেখেত আমাৰ মাজলৈ আহিছে বিভিন্ন অসমৰ সমস্যাৰ কথা তেখেতসকলে উপস্থাপন কৰিবলৈ তেখেত সক্ষম হ'ব বিধানসভালৈ যিহেতু তেখেত নিৰ্বাচিত হৈছে ধন্যবাদ জনাইছোঁ এয়া হৈছে তিতাবৰ সমষ্টিৰ জনপ্ৰতিনিধি আৰু তেখেতে উল্লেখ কৰিছে যে সাক্ষাৎ লাভ কৰিছে আৰু অথবা যি তেখেতসকলে একেখন বিধানসভাৰ মজিয়াত তেখেতসকলে উপস্থিত হোৱাৰ সুযোগ লাভ কৰিছে আৰু তাৰপিছত দেখিব পোৱা গৈছিলে যে নিশ্চয় বলেন ধন্যবাদ জনাইছোঁ আমি এনেদৰে এজন এজনকৈ জনপ্ৰতিনিধি বৰ্তমান ওলাই আহিছে বাহিৰলৈ আৰু দেখিবলৈ পোৱা গৈছে যে বৰ্তমান যথেষ্ট কটকটীয়া নিৰাপত্তা বেচনি এনেদৰে গঢ়ি তোলা হৈছে বিধানসভাৰ বাহিৰত